গুড মর্নিং ফ্রেন্ডস, সকলকে স্বাগত জানাইছো। আজি মই আপোনালোকৰ ওচৰতে দহি পটল ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো টোটেলি নিৰামিষে হয়। আপোনালোকে ভাত, ৰুটি সব বস্তুলৈকে খাব পাৰিব। সময় নষ্ট নকৰি বলক আগবাঢ়ি যাওঁ দহি পটলৰ ৰেচিপি লৈ। দহি পটলৰ কাৰণে লাগিব পটল। পটলকেইটা মই এনেকুৱা মাজত অলপ কাটি দিছোঁ দুফালে, আৰু নিমখ হালধি সানি থৈছোঁ। আৰু লাগিব আমাৰ জিৰা গুড়ি। জিৰা গুড়িত মই অলপ হালধি আৰু অকণমান নিমখ দি দিছোঁ। আৰু লাগিব কাজু জলকীয়া। কাজুকেইটা মই অকণমান পানীত তিয়াই থৈ দিছোঁ। কেৰাহীত মই অলিভ অইল দি দিছোঁ। আপোনালোকে মিঠাতেল দিও বনাব পাৰে। তেল মোৰ গৰম হৈ গ'ল, মই পটলকেইটা ভাজি ল'ম। অলপ পানী দি পেষ্ট বনালাম। ভজা হৈ গ'ল, এতিয়া উঠাই লৈছোঁ। অকণমান কালা জিৰা দি দিছোঁ আৰু জিৰা নিমখ হালধি যিটো মই পেষ্ট বনাই থৈছিলোঁ এইটোও দি দিছোঁ। অকণমান ষ্টিমটো কমাই ভাজি ল'ম। কাজু জলকীয়া যিটো মই তিয়াই থৈছিলোঁ এইটো মই মিক্সিত পেষ্ট কৰি লৈছোঁ। ইয়াত মই 2 চামুচমান দৈ দি দিছোঁ। দৈ দিয়াৰ পিছত মই আৰু এবাৰ মিক্সিত পেষ্ট কৰি ল'ম। এইটো ভজা হৈ গ'ল, ইয়াত মই এতিয়া পটলকেইটা যে ভাজি থৈছিলোঁ এইটো দি দিছোঁ। ভালকৈ মছলাৰ লগত মিলাই মই 2-3 মিনিটৰ কাৰণে ঢাকি থৈ দিওঁ। পটলকেইটা অকণমান সিজি যাব। হৈ গ'ল 2-3 মিনিট। এতিয়া মই কাজু আৰু জলকীয়া যিটো পেষ্ট কৰি থৈছিলোঁ এইটো দি দিছোঁ। গেছৰ ষ্টিমটো কমোৱাই থাকিব। কাজুৰ বাটিটোতে অলপ পানী লৈ পিনি পানীটো দি দিছোঁ। এতিয়া মই আকৌ 5 মিনিটৰ কাৰণে ঢাকি থৈ দিম। এয়া হৈ গ'ল 5 মিনিট। চব ইমান ধুনীয়া হৈছে, এবাৰ ট্ৰাই কৰি চাব। বহুত ধুনীয়া হয়, বহুত টেষ্ট হয় খাবলৈ। মই গেছটো অফ কৰি দিম। অফ কৰি আকৌ 5 মিনিট এনেকৈ ঢাকি থৈ দিম। 5 মিনিট পিছত এইটো মই নমাই দিছোঁ। ইমান ধুনীয়া হৈছে। এয়া আমাৰ হৈ গ'ল। ইমান ধুনীয়া হৈছে চাবলৈ, খাবলৈও ইমানেই ধুনীয়া। এবাৰ আপোনালোকে বনাই চাব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, আৰু লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।